নমস্কাৰ মই উৎপল ঘড়ীৰ কাটাত 58 ছেকেণ্ড সংসদীয় ৰাজনীতিত আৰম্ভ হ'ল নৰেন্দ্ৰ মোদী বনাম ইণ্ডিয়াৰ যুদ্ধ সংসদত গৃহীত হ'ল মোদী চৰকাৰৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ অমিত শ্বাহে বচাব নোৱাৰিলে নৰেন্দ্ৰ মোদীক বিৰোধী দলৰ নেতালৈ চিঠি লিখিও মোদী চৰকাৰৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ অনাত বাধা দিব নোৱাৰিলে গৃহমন্ত্ৰী অমিত শ্বাহে সকলো দায়িত্ব নিজে মূৰ পাতি লৈছিল তাৰ পাছতো নামানিলে বিৰোধীয়ে কেন্দ্ৰৰ ছেকেণ্ড ইন কমাণ্ড অমিত শ্বাহৰ যুক্তি আছিল যে মণিপুৰ ইস্যুটো আইন শৃংখলা সংক্ৰান্তীয় সেয়ে আলোচনা যদি কৰিব লাগে কেন্দ্ৰীয় গৃহমন্ত্ৰী হিচাপে তেওঁ ইয়াৰ নিজেই উত্তৰ দিব কিন্তু অমিত শ্বাহৰ এই যুক্তি কামত নাহিল মোদী চৰকাৰৰ বিৰুদ্ধে কংগ্ৰেছ সাংসদ গৌৰৱ গগৈয়ে অনা অনাস্থা প্ৰস্তাৱ গ্ৰহণ কৰিলে লোকসভাৰ অধ্যক্ষ ওম বিৰলাই ঠিক যেনেদৰে 2003 চনত অটল বিহাৰী বাজপেয়ীৰ চৰকাৰৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ আনিছিল তদানীন্তন বিৰোধী দলৰ নেত্ৰী ছোনিয়া গান্ধীয়ে বিৰোধী জোট ইণ্ডিয়াৰ সন্মিলিত সমৰ্থন অগ্ৰাহ্য কৰিব নোৱাৰিলে অধ্যক্ষ ওম বিৰলাই ইয়াৰ লগে লগে এতিয়া মণিপুৰক লৈ জবাবদিহি হ'ব লাগিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিৰোধীৰ ধাৰাবাহিক দাবীৰ পাছতো মণিপুৰক লৈ মৌন হৈ থকা নৰেন্দ্ৰ মোদীয়ে ভাঙিব লাগিব মৌনতা অনাস্থা প্ৰস্তাৱ দাখিলৰ বাবে প্ৰয়োজন আছিল 50 গৰাকী সাংসদৰ সমৰ্থনৰ সেই মৰ্মে উত্তৰ পূবৰ ৰাজ্য অসমৰ সাংসদ গৌৰৱ গগৈয়ে পুৱা 9:20 অনাস্থা প্ৰস্তাৱ দাখিল কৰে আৰু অহা 10 দিনৰ ভিতৰত মণিপুৰক লৈ লোকসভাত হ'ব আলোচনা তাৰ পাছত হ'ব ভোটগ্ৰহণ কিন্তু ভোটগ্ৰহণৰ পাছত পতন ঘটিব নেকি নৰেন্দ্ৰ মোদী চৰকাৰৰ সংসদৰ কাৰ্য বিৱৰণীৰ নিয়ম অনুযায়ী বুধবাৰে লোকসভা আৰু বৃহস্পতিবাৰে ৰাজ্যসভাত হাজিৰ হ'ব লাগিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কিন্তু সেই নিয়ম মানি চলা দেখা নগ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তেওঁ ব্যস্ত থাকিল G20 সন্মিলন উপলক্ষে নতুনকৈ গঢ়ি উঠা ইণ্টাৰনেশ্যনেল এক্সিবিশ্যন কাম কনভেনশ্যন চেণ্টাৰৰ পূজাত তাত তেওঁ অনুষ্ঠিত কৰিলে পূজা পাতলৰ উত্তাল লোকসভাৰ সমগ্ৰ পৰ্বত উপস্থিত থাকিল গৃহমন্ত্ৰী অমিত শ্বাহ যদিও আস্থা ভোটত মোদী চৰকাৰক পৰাজিত কৰিব পৰাকৈ বিৰোধীৰ সংখ্যাবল নাই তাৰ পাছতো এই অনাস্থা প্ৰস্তাৱ বিৰোধীৰ একতাৰ প্ৰতিফলন হিচাপে চিহ্নিত হৈছে NDAৰ সমৰ্থনত এই মুহূৰ্তত 325 গৰাকী সাংসদ থকাৰ বিপৰীতে বিৰোধীৰ মহাজোট ইণ্ডিয়াৰ লগত আছে 126 গৰাকী সাংসদৰ সমৰ্থন বিৰোধীয়ে এই কথা জানে যদিও সংসদত মণিপুৰক লৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক জবাবদিহি কৰাটোৱে বিৰোধীৰ লক্ষ্য ভোটৰ অন্তত নিশ্চিতভাৱে পৰাজিত হ'ব বিৰোধী জোট ইণ্ডিয়া সেই কথালৈ লক্ষ্য কৰা নাই বিৰোধীয়ে কাৰণ সংখ্যাৰ হিচাপত অনাস্থা খাৰিজ হোৱাটো নিশ্চিত কিন্তু এয়া এক ৰাজনৈতিক কৌশল বিৰোধীৰ মোদী চৰকাৰক ব্যতিব্যস্ত কৰি তোলাই লক্ষ্য বিৰোধীৰ আৰু এয়াই হ'ব মোদী চৰকাৰৰ বিৰুদ্ধে বিৰোধীৰ নৈতিক জয় ইয়াৰ পূৰ্বে 2018 চনৰ 20 জুলাইত মোদী চৰকাৰৰ বিৰুদ্ধে অনা হৈছিল প্ৰথম অনাস্থা প্ৰস্তাৱ সেই আলোচনাত বক্তৃতাৰ শেষত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক এইদৰে আলিংগন কৰিছিল ৰাহুল গান্ধীয়ে ভোটগ্ৰহণৰ অন্তত 199টা ভোটত জয়লাভ কৰিছিল NDA চৰকাৰে এইবাৰো হয়তো তেনে এক ঘটনাই ঘটিব কিন্তু 4 বছৰৰ পূৰ্বৰ আৰু এতিয়াৰ পৰিস্থিতিৰ মাজত আছে বৃহৎ পাৰ্থক্য কাৰণ এইবাৰ বিৰোধীৰ এটাই নাম ইণ্ডিয়া